কালি রাতে হারিছিল এই ইমান এটা কালি হারটা মানে এতালে ইয়া হওয়া নাই সুমা নাই ভালকে এতালে এইটো অল্প মাথা চলি আছে বাকি একো নাই সিজনও ভাল গেছে টিমক একটা স্টেজলকে আনিব পাৰিছো সেইটো কথা আৰু এটা বস্তু ভাল লাগিছে যে অকল পারফরমেন্স দি মোর ভাল হওয়া নাই বাট টিমৰ বহুতখিনি এটা হেল্প হয়েছে খুবই ভাল লাগিছে আর বহু অভিজ্ঞ ক্রিকেটারে আপনার প্রশংসা করছে আর এবার সিজনটা যদি চাব যাও সচাকো আপনার উজ্জ্বলি উঠিছে বহুত এনেকুৱা ক্রিকেটার মোক বেয়াও কৈছে ন যোৱা বছৰ তাৰ আগৰ পিছতে ভাইয়তি ভাল কোৱা বেয়া কোৱা মোৰ মাথাত ইমান নাই আৰু বা মই ইমান শুনিও থকা নাই বিকজ লাষ্ট ইয়াৰ এনেকৈ এয়াৰপৰ্ট আহিছিলোঁ অকলে মই চুপচাপ দেউতাৰ লগত গুচি গৈছিলোঁ আজি অলপ বেলেগ আপোনালোক আহিছে তে বেলেগে কোনে কোৱা কোনে কি কয় কোনে কি নাই কোৱা তাৰ কথা মই বেছি ভাবি থকা নাই কিন্তু অসমৰ প্ৰতিগৰাকী মানুহ প্ৰতিগৰাকী বাসিন্দাই আপোনাক লৈ গৌৰৱ কৰিছে অসমীয়াসকলে আপোনাৰ লগত আছে অফকোর্স নিজৰ এই সেইটো আকৌ সেইটো এটা কথা আহি জানো মই আকৌ মই যোৱা বছৰ নিজৰ অসমৰ মানুহৰ পৰা মই কথা শুনিছোঁ বা যেনেকুৱাই আহক তে মই এইখিনি বস্তু গম পাইছোঁ সেইদিনা প্ৰেছ কনফাৰেঞ্চত মই এইটোৱে কথা কৈছোঁ যে মই জানো বহুতে লুকআপটো কৰি আছে সৰু সৰু ল'ৰাই শিকিব চেষ্টা কৰি আছে বা ইনস্পায়াৰ হৈ আছে সেইটো কাৰণে মই নিজে বহুত গৌৰৱিত যে ল'ৰাক ইনস্পায়াৰ কৰিব পাৰিছোঁ সৰু সৰু ল'ৰাক আৰু চবকে এটা যে ড্ৰিম এটা দিব পাৰি যে আমিও খেলিব পাৰোঁ বা আমাৰ অসমৰ ল'ৰা খেলিব পাৰে তাৰ বাহিৰে মই মানে ক'বলৈ ইনেদি আমি সকলো ইণ্ডিয়া খেলিবলৈ ক্ৰিকেট খেলোঁ আই পি এলো ভাল গৈছে আই ডট নেক্সট যি আহিব তাতো ভাল কৰিব চেষ্টা কৰিব ইণ্ডিয়া যিমান জলদি পাৰিব খেলিব আপুনি ষোল্লখন খেলিছিলে আপুনি আই পি এল ষোল্লখন খেল খেলিছিলে সকলোতকৈ বেছি ভাল কোনখন খেল খেলি লাগে ভাল লাগে আই থিংক তিন নম্বৰ এখন দিল্লীৰ খেলা আছিলে তাতে তিনিটা উইকেট গুচি গৈছিল পাৱাৰ প্লেত কিন্তু মুম্বাইৰ লগত এখন মেজৰ 50 কিবা নটাৰ আছিলোঁ সেইখন ভাল লাগিছে